নমস্কাৰ মই বিচিত্ৰ প্ৰতিভাৰ হিমান্ত আজি মই আপোনালোকক এনেকুৱা এপাত গুপ্ত চাবি বা এটা স্পেশাল বায়োহ্যাকৰ কথা কম যি আপোনাৰ বাবে এক সুস্থ সুন্দৰ আৰু নিৰোগী জীৱনৰ দুৱাৰ মুকলি কৰি দিব পাৰে আৰু এই গুপ্ত চাবিকাঠিৰ নাম হৈছে অটোফেজি তেন্তে কি এই অটোফেজি কিয় এই প্ৰক্ৰিয়াটো আৱিষ্কাৰ কৰাৰ বাবে জাপানী বিজ্ঞানী য়োশিনোৰি ওচুমিয়ে 2016 চনত চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা লাভ কৰিছিল ই আমাৰ শৰীৰত কেনেদৰে কাম কৰে আৰু এই চাবিপাতৰ জৰিয়তে আমি কেনেকৈ আমাৰ দেহ মন সদায় সুস্থ সতেজ আৰু সক্ৰিয় কৰি ৰাখিব পাৰোঁ আজি এই সকলো ৰহস্য আমি ভেদ কৰিম গতিকে ভিডিঅ'টোৰ শেষলৈকে মোৰ লগত থাকিব কাৰণ এই সময়খিনি আপোনাৰ বাবেও এক টাৰ্নিং পইণ্ট হ'ব পাৰে তেন্তে আহক প্ৰথমতে আমি জানি লওঁ অটোফেজি মানেনো কি গ্ৰীক ভাষাত অটো মানে হৈছে স্বয়ং বা নিজে নিজে আৰু ফেজি মানে হৈছে খোৱা অৰ্থাৎ অটোফেজি মানে হৈছে নিজেই নিজকে খোৱা নিজেই নিজকে খোৱা কথাটো শুনিবলৈ কিবা আচহুৱা আৰু ভয়ংকৰ যেন লগা নাইনে কিন্তু ভয় নাখাব ইয়াৰ অৰ্থ এইটো নহয় যে কোনোবাই নিজেই নিজকে খাই পেলাব আসলতে অটোফেজি মানে হ'ল আমাৰ শৰীৰে নিজেই আমাৰ দেহত জমা হোৱা পুৰণি আৰু ক্ষতিগ্ৰস্ত কোষবোৰ ধ্বংস কৰা বা সেইবোৰক মেৰামতি কৰা এক আশ্চৰ্যজনক প্ৰক্ৰিয়া কথাটো আৰু সহজকৈ বুজিবলৈ আমি আমাৰ ঘৰখনৰ কথাকেই ভাবিব পাৰোঁ ধৰি লওক আমি বহুদিন ধৰি ঘৰখন ভালদৰে চাফ চিকুণ কৰা নাই তেতিয়া কি হয় চাৰিওফালে ধূলি মাকতি এলান্ধু আৰু অদৰকাৰী বস্তু কিছুমান জমা হয় ঘৰখন অপৰিষ্কাৰ আৰু অপৰিপাটি হৈ থাকিলে আমাৰ মনটোও বেয়া লাগি থাকে আৰু বেমাৰ আজাৰ হোৱাৰো সম্ভাৱনা থাকে তেতিয়া আমি কি কৰোঁ এদিন সময় উলিয়াই ঘৰখন চাফা কৰিবলৈ লওঁ প্ৰথমতে আমি ঘৰখনৰ পুৰণি আৰু অলাগতিয়াল বস্তুবোৰ চিনাক্ত কৰোঁ আৰু তাৰে ভিতৰৰে কিছুমান মেৰামতি কৰি পুনৰ ব্যৱহাৰ কৰোঁ আৰু একেবাৰে অদৰকাৰী বস্তুবোৰ মোনাত ভৰাই বাহিৰলৈ নি পেলাই দিওঁ বা জ্বলাই দিওঁ শেষত ঘৰটো ধুনীয়াকৈ সাৰি মচি আচবাববোৰ পুনৰ পৰিপাটিকৈ সজাই থওঁ আৰু তাৰপিছত আমাৰ ঘৰখনে এক নতুন ৰূপ পায় পৰিষ্কাৰ ঘৰখন দেখি আমাৰ মনটোও ফৰকাল লাগি যায় আৰু আমি অপৰিষ্কাৰ পৰিৱেশৰ পৰা হ'ব পৰা বিভিন্ন ৰোগৰ পৰাও পৰিত্ৰাণ পাওঁ ঠিক একেদৰে আমাৰ শৰীৰটো এটা ঘৰৰ দৰেই ইয়াতো আৱৰ্জনা জমা হয় যেতিয়াই আমি অটোফেজি নামৰ চাবিপাত ব্যৱহাৰ কৰোঁ তেতিয়াই আমাৰ শৰীৰটোৱে নিজৰ ভিতৰতে এটা স্বয়ংক্ৰিয় চাফাই অভিযান চলাই দিয়ে যেতিয়া আমাৰ শৰীৰৰূপী ঘৰখনত আৱৰ্জনা জমা হয় তেতিয়া আমাৰ শৰীৰত ওজন বৃদ্ধি ছালৰ দাগ ফেটি লিভাৰ ডায়েবেটিছ হাই ব্লাড প্ৰেছাৰ পেট ওলোৱা বা ব্লটিং শৰীৰৰ বিষ বা ইনফ্লেমেশ্যন আৰু অনবৰতে দেহ মন ভাগৰুৱা লাগি থকাৰ দৰে বিভিন্ন সমস্যাই দেখা দিয়ে আৰু তেতিয়াই এইবোৰৰ পৰা মুক্তি পাবলৈ আমাক দৰকাৰ হয় সেই যাদুকৰী চাবিকাঠিৰ যাৰ নাম হৈছে অটোফেজি এতিয়া জানো আহক অটোফেজি আমাৰ দেহত কেনেদৰে কাম কৰে আচলতে আমাৰ শৰীৰটো কোটি কোটি কোষ বা চেলেৰে গঠিত আৰু এই কোষবোৰৰ ভিতৰত লাইচোজোম নামৰ এটা বিশেষ কোষাংগ বা অৰ্গেনেল থাকে আৰু এই লাইচোজোমবোৰেই হৈছে আমাৰ শৰীৰৰ ভিতৰত থকা সুদক্ষ চাফাই কৰ্মী বা ৰিচাইক্লিং প্লেণ্ট যেতিয়া অটোফেজি সক্ৰিয় হয় তেতিয়া আমাৰ শৰীৰৰ কোষবোৰে আৱৰ্জনা সদৃশ ক্ষতিগ্ৰস্ত প্ৰটিন পুৰণি কোষ ভাইৰাছ বেক্টেৰিয়া আদিক চিনাক্ত কৰে তাৰপিছত এই আৱৰ্জনাবোৰৰ চাৰিওফালে বুৰবুৰণি সদৃশ কিছুমান মোনাৰ সৃষ্টি কৰি সেইবোৰক সম্পূৰ্ণৰূপে বান্ধি পেলায় এই আৱৰ্জনাৰ মোনাবোৰ পিছলৈ লাইচোজোমৰ লগত মিলিত হয় আৰু তাৰপিছত লাইচোজোমৰ ভিতৰত থকা শক্তিশালী এনজাইমবোৰে অদৰকাৰী আৱৰ্জনাবোৰক হজম কৰি তাৰ পৰাই আমাৰ শৰীৰক নতুন শক্তিৰ যোগান ধৰে আৰু পুনৰ ব্যৱহাৰৰ যোগ্য যিবোৰ আৱৰ্জনা থাকে সেইবোৰৰ পৰা নতুন নতুন কোষ সৃষ্টি কৰে গতিকে থোৰতে ক'বলৈ গ'লে অটোফেজি হৈছে আমাৰ শৰীৰৰ নিজকে নিজে বিশুদ্ধ কৰাৰ এক বিচিত্ৰ প্ৰতিভা এতিয়া আটাইতকৈ দৰকাৰী প্ৰশ্নটো হ'ল আমাৰ দেহত এই চাবিপাত কেতিয়া আৰু কেনেকৈ সক্ৰিয় হয়
আচলতে অটোফেজি আমাৰ দেহত কম বেছি পৰিমাণে অনবৰতে চলি থাকে যদিও ই তেতিয়াহে অধিক সক্ৰিয় হয় যেতিয়া আমি আমাৰ শৰীৰটোক নিৰাপদে আৰু সহ্য কৰিব পৰাকৈ অলপ চাপ বা ষ্ট্ৰেছ দিওঁ। মূলতঃ দুটা চাপযুক্ত অৱস্থাত ই আটাইতকৈ বেছি সক্ৰিয় হয়। প্ৰথমটো হৈছে যেতিয়া আমি দীঘলীয়া সময়লৈকে একো নোখোৱাকৈ থাকোঁ বা লঘোণে থাকোঁ বা উপবাসত থাকোঁ। আৰু দ্বিতীয়টো হৈছে যেতিয়া আমি ব্যায়াম বা শাৰীৰিক পৰিশ্ৰম কৰোঁ। কিন্তু এই দুয়োটাৰ ভিতৰত অধিক কাৰ্যক্ষম আৰু সহজ উপায়টো হৈছে উপবাস বা লঘোণে থকাটো। মনত আছেনে কৰোনা মহামাৰীৰ আকস্মিক লকডাউনৰ সময়ত যে সকলো দোকান পোহাৰ বজাৰ আদি সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছিল? তেতিয়া আমি প্ৰথম অৱস্থাত ঘৰৰ ফ্ৰিজ বা ভঁৰালৰ পুৰণি খাদ্যবোৰকেই খাই শেষ কৰা নাছিলোঁ জানো? গতিকে ঠিক তেনেদৰে যেতিয়া আমি দীৰ্ঘ সময়লৈকে লঘোণে থাকোঁ তেতিয়া আমাৰ শৰীৰলৈ বাহিৰৰ পৰা পুষ্টি আৰু শক্তিৰ যোগান বন্ধ হৈ যায় আৰু তেতিয়াই আমাৰ শৰীৰে নিজৰ ভিতৰতে জমা হৈ থকা অতিৰিক্ত চৰ্বি আৰু বেয়া কোষবোৰক খাই তাৰ পৰা শক্তি আহৰণ কৰি আমাক জীয়াই ৰাখে। আৰু সেয়াই হৈছে অটোফেজিৰ সৌন্দৰ্য আৰু বিজ্ঞান। আমাৰ পূৰ্বপুৰুষসকলে যদিও অটোফেজিৰ এই বৈজ্ঞানিক প্ৰক্ৰিয়াটো জনা নাছিল, তথাপিও তেওঁলোকে লঘোণৰ উপকাৰিতাৰ বিষয়ে খুব ভালদৰেই জানিছিল। আৰু সেইবাবেই হয়তো একাদশী, পূৰ্ণিমা, অম্বুবাচী, ৰমজান মাহৰ ৰোজা বা গুড ফ্ৰাইডেৰ দৰে পবিত্ৰ দিনবোৰত লঘোণ দিয়াৰ প্ৰথা আমাৰ সমাজত প্ৰাচীন কালৰে পৰাই চলি আহিছে। এতিয়া আমি আহোঁ অটোফেজিৰ চমৎকাৰী লাভালাভসমূহলৈ, যাৰ বিষয়ে জানিলে আপুনি আচৰিত হৈ যাব। অটোফেজিয়ে আমাৰ শৰীৰৰ অতিৰিক্ত চৰ্বি কমাই আমাৰ দেহক এক সুন্দৰ আৰু সুঠাম ৰূপ দিয়ে। ই পুৰণি কোষবোৰ ধ্বংস কৰি আৰু নতুন নতুন কোষৰ সৃষ্টি কৰি আমাৰ ছালখন মসৃণ, উজ্জ্বল আৰু সতেজ কৰি তোলে, যাৰ ফলত আমাৰ বয়স বহুখিনি কমি যোৱা যেন লাগে। অটোফেজিয়ে ডায়েবেটিছ, ব্লাড প্ৰেছাৰ, ফেটি লিভাৰ আদিৰ দৰে ৰোগ নিয়ন্ত্ৰণত সহায় কৰে। ই শৰীৰৰ বিষ বা ইনফ্লেমেশ্যন কমায়। ই শৰীৰত প্ৰৱেশ কৰা অপকাৰী ভাইৰাছ, বেক্টেৰিয়া আদিক ধ্বংস কৰি আমাক বিভিন্ন ৰোগৰ পৰা ৰক্ষা কৰে। অটোফেজিয়ে আমাৰ মগজুত জমা হোৱা বিষাক্ত প্ৰটিন, ক্ষতিগ্ৰস্ত মাইটকণ্ড্ৰিয়া আদি আঁতৰাই আমাৰ মনোযোগ আৰু স্মৃতিশক্তি তীক্ষ্ণ কৰে আৰু পাৰ্কিনছন্স ডিজিজ, এলজাইমাৰ্ছ ডিজিজ আদিৰ দৰে স্নায়ৱিক ৰোগ প্ৰতিৰোধ কৰে। আনকি বিভিন্ন গৱেষণা পত্ৰৰ মতে ই প্ৰাৰম্ভিক অৱস্থাত কেঞ্চাৰৰ দৰে মাৰাত্মক কোষকো ধ্বংস কৰিব পাৰে। কিন্তু এইবোৰক আমি কেতিয়াও চিকিৎসা হিচাপে নহয়, বৰং প্ৰতিৰোধৰ উপায় হিচাপেহে অৱলম্বন কৰিব লাগে। মুঠতে অটোফেজিয়ে আমাক সামগ্ৰিকভাৱে সুস্থ ৰাখি আমাৰ আয়ুস বৃদ্ধি কৰাত সহায় কৰে। অৰ্থাৎ সুস্থ হৈ জীয়াই থাকিবলৈ অটোফেজি এক প্ৰকাৰৰ সঞ্জীৱনী মন্ত্ৰ। গতিকে দেখিলেনে এই গুপ্ত চাবিকাঠিয়ে আমাৰ জীৱন কেনেদৰে সলনি কৰি দিব পাৰে? আৰু বুজিলেনে এই যুগান্তকাৰী প্ৰক্ৰিয়াটো আৱিষ্কাৰ কৰাৰ বাবে য়োশিনোৰি ওচুমিয়ে কিয় নোবেল বঁটা লাভ কৰিছিল? যোৱা কেইবছৰমানৰ ভিতৰত এই অটোফেজিয়ে মোৰো জীৱন সম্পূৰ্ণৰূপে সলনি কৰি পেলাইছে। বিগত দিনবোৰত মই নিজেই নিজৰ শৰীৰত বিভিন্ন পদ্ধতিৰে আৰু বিভিন্ন স্তৰত ইয়াক সক্ৰিয় কৰি বহু চমৎকাৰী সুফল লাভ কৰিছোঁ। আৰু সেইবাবেই মোৰ এই বাস্তৱ অভিজ্ঞতাবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ। মোৰ দৃঢ় বিশ্বাস এই চাবিপাত ভালদৰে ব্যৱহাৰ কৰিবলৈ শিকিলে আপুনিও এক নতুন আৰু সুন্দৰ জীৱনৰ পুনৰাৰম্ভ কৰিব পাৰিব। পৰৱৰ্তী ভিডিঅ'বোৰত মই 16 ঘণ্টাৰ পৰা আৰম্ভ কৰি সম্পূৰ্ণ এদিন, 2 দিন, 3 দিন, 4 দিন আৰু আনকি 7 দিন পৰ্যন্ত কেনেকৈ নিৰাপদে আৰু বিজ্ঞানসন্মতভাৱে লঘোণে থাকিব পাৰি সেই বিষয়ে বিতংভাৱে আলোচনা কৰিম। ইয়াৰ উপৰিও কোনবোৰ ব্যায়াম আৰু শাৰীৰিক পৰিশ্ৰমে অটোফেজি অধিক সক্ৰিয় কৰে তাকো আপোনালোকক দেখুৱাম। আনকি পৰৱৰ্তী সময়ত মই নিজেই এবাৰ 7 দিন পৰ্যন্ত কেৱল পানী খাই লঘোণ দি কোনটো পৰ্যায়ত আমাৰ দেহত কেনেকুৱা শাৰীৰিক আৰু মানসিক পৰিৱৰ্তন ঘটে এই সকলোবোৰৰ ৰিয়েল টাইম এক্সপিৰিয়েঞ্চ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি দেখুৱাম। গতিকে আহক এই যাত্ৰাত মোৰ সংগী হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰি আপোনাৰ আপোনজনৰ লগতো শ্বেয়াৰ কৰক। শেষত আৰু এটা নিবেদন, ভিডিঅ'টো চাই যদি আপোনাৰ উপকাৰ হোৱা যেন লাগিছে তেন্তে অনুগ্ৰহ কৰি আপোনাৰ বহুমূলীয়া মতামত তলৰ কমেণ্ট ছেকশ্যনত লিখি মোক কৃতাৰ্থ কৰিব।
তেন্তে পৰৱৰ্তী ভিডিঅ'বোৰত পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে সামৰিছোঁ সকলোৱে ভালে কুশলে থাকক আৰু সুস্থ থাকক ধন্যবাদ